নমস্কাৰ বন্ধু বান্ধৱীসকল, অল টিপছ 2.0 MG ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই চেৰি চিৰাপৰ বিষয়ে আলোচনা কৰিম। চেৰি চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, কম্পজিশ্যন, ছাইড ইফেক্ট, MRP, কোম্পানী নাম আদি বিষয়ে মই বিতংভাৱে আলোচনা কৰিম। আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল আছামে হেল্থ স্পেচিয়েলিটিজ প্ৰাইভেট লিমিটেড। তো বন্ধুসকল, চেৰি চিৰাপটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে, কি বেনিফিট হ'ব আদিৰ বিষয়ে মই এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। বন্ধুসকল, চেৰি চিৰাপটো 200 ml পেক হয় আৰু ইয়াৰ ৰিজাল্ট বহুত গুণে বেছি। আৰু এই চেৰি চিৰাপটো আপোনাৰ ৰক্ত বা তেজ বঢ়োৱাৰ কাৰণে সহায় কৰে। যিসকল লোকৰ শৰীৰত অতিকৈ তেজ কম, দুৰ্বল লাগে, ভোক নালাগে, কোনো কাম কৰিবলৈ মন নাযায়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ চুলি সৰাৰ সমস্যা আছে, তেওঁলোকে এই চিৰাপটো ব্যৱহাৰ কৰি চাব পাৰে। বন্ধুসকল, এই চিৰাপৰ মূল্য 160 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এই চেৰি চিৰাপত থকা কণ্টেণ্টসমূহ হ'ল ইয়াতে আইৰণ, ফলিক এচিড এণ্ড ভিটামিন B12 আছে। তো বন্ধুসকল, ইয়াত থকা আইৰণে শৰীৰত হিমোগ্ল'বিনৰ পৰিমাণ বঢ়াই দিয়ে আৰু লগতে তেজ বঢ়োৱাত সহায় কৰে। বন্ধুসকল, আইৰণ আমাৰ শৰীৰৰ বাবে আৱশ্যকীয় উপাদান। যেনেকৈ আপোনাৰ চুলি সৰাৰ সমস্যা হৈ থাকিলে, তেনে ক্ষেত্ৰত আইৰণৰ পৰিমাণ কমাৰ ফলত আপোনাৰ চুলি সৰাৰ সমস্যা দেখা দিয়ে। আৰু আপোনাৰ শৰীৰটো দুৰ্বল হৈ থাকিলে, তেজৰ পৰিমাণ কম হৈ থাকিলে, এই আইৰণে আমাক সহায় কৰে আৰু শক্তিশালী কৰি তোলে। বন্ধুসকল, ফলিক এচিডেও আমাৰ শৰীৰত তেজৰ পৰিমাণ বঢ়োৱাৰ লগতে আমাৰ শৰীৰটো শক্তিশালী কৰি তোলাৰ কাৰণে সহায় কৰে। বন্ধুসকল, ইয়াত থকা ভিটামিন B12 শৰীৰত কোনো অংগত যেনে হাত ভৰি বল নাপালে, শৰীৰৰ শক্তি নাপালে, খোজকাঢ়িবলৈ শক্তি নাপালে, হাত ভৰি জিনজিনাই থাকিলে, এনেকুৱা কণ্ডিশ্যনত ভিটামিন B12 সহায় কৰে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, যিসকল লোকৰ ৰক্তহীনতা ৰোগত ভুগিছে, তেওঁলোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ তেজৰ পৰিমাণ কমি যায়, যাৰ ফলত মাহেকীয়াৰ সমস্যা হৈ যায়, মাহেকীয়া ঠিকমতে নহয় বা সঠিক সময়ত নহয়, তেনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিলে আৰাম হৈ যাব। যদি কোনো লোকৰ জণ্ডিছ বেমাৰ হৈ যায়, যাৰ ফলত তেজৰ পৰিমাণ কমি যায়, তেনে ক্ষেত্ৰতো আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই চিৰাপটো এডালৰ কাৰণে হয় আৰু মুঠ 10 ml দিনত দুবাৰকৈ খোৱাৰ পিছত খাব, অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰিলে আপোনাৰ গেছ, পাতল পায়খানা এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিয়ে, তেন্তে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ লাইক কৰিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।